হাই বন্ধুসকল, আপোনালোকক সকলোকে স্বাগতম জানাইছোঁ আসাম এগ্ৰো প্ৰজেক্ট ৰঙ্গীয়া তৰফৰ পৰা। বন্ধুসকল, মই মোৰ ফাৰ্মৰ সকলো হাঁহখিনি, হাঁহ যিবিলাক আছিল 200মান হাঁহ মই অলৰেডি বিক্ৰী কৰি দিছোঁ, মানে ডাঙৰ হাঁহ বিক্ৰী কৰিছোঁ। ইয়াতে এটা কাৰণ আছিল, মানে কিছু মানে প্ৰফিট আছে ইয়াতে, তথাপিও মই এটা প্ৰব্লেম আছিল, মানে কিছুমান মানে খাকি কিনিবলৈ নহয়, ক্ৰছ আছিলে, সেইকাৰণে ক্ৰছখিনি চব মই বিক্ৰী কৰি দিলোঁ। ইয়াতে 200 পোৱালি মই হাঁহ বিক্ৰী কৰিছোঁ অলৰেডি। ইয়াতে নাওমান মানে এতিয়া 50টা মই পেৰেণ্টছ ৰাখিছিলোঁ, এতিয়া অৰিজিনেল কেম্বেল যিকেইটা আছে সেইকেইটা মই অলপ ৰাখিছোঁ কেইটামান পেৰেণ্টছৰ, এইটো মই আপোনালোকক দেখাই দি আছোঁ। ভিতৰত মান কেইটামান আছে এইটো চাই লওক, এইটো ভিতৰত কেইটামান আছে, মানে 50টা আছে আৰু মোৰ ইয়াতে। এইটো চাই লওক, ইয়াতে আছে, এইটো খানাৰ পাত্ৰবিলাকত খানা দি থোৱা হৈছে, এইটো চাই লওক। এইটো এইটো আপোনালোকে যদি আৰু মই মানে কি কৰিম, মই নেক্সট উইকত মই 200মান পোৱালি উঠাম, 200মান পোৱালি মানে মই হেচিং হ'ব মোৰ, মানে কেম্বেলৰতো মোৰ নহয়, কেম্বেল মই বাহিৰৰ পৰা আনো, আৰু ৰাণাৰটো মোৰ হেচিং হ'ব, আৰু লোকেল মুৰ্গী আছে মোৰ, লোকেল মুৰ্গী হেচিং হ'ব। অহা সপ্তাহত মোটামুটি মোৰ হেচিং হ'ব চব, সেইকাৰণে মই চব বিক্ৰী কৰি দিছোঁ। জাগাও কম আছে মোৰ, ইমান পৰ্যাপ্ত পৰিমাণে জাগা নাই কাৰণে মই মানে বিক্ৰী কৰি দিছোঁ হাঁহখিনি। আৰু বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলত নতুন তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো ক্লিক কৰিব বন্ধুসকল, এনেকুৱা নতুন নতুন ভিডিঅ' পোৱাৰ কাৰণে। বন্ধুসকল, এইটো চাই লওক, এইটো বেছি নাই ইয়াতে, ইয়াতে জাষ্ট 50মান আছে এতিয়া, 50 মানে মই পেৰেণ্টছে মানে কণীৰ কাৰণে ৰাখি দিছোঁ। আৰু যিটো মোৰ লোকেল মুৰ্গী আছে সেইবিলাক মানে বেলেগ হয়, এইটো ঘৰটো বেলেগ হয় এইটোৰ। আৰু বন্ধুসকল, যদি আপোনালোকৰ যিকোনো ধৰণৰ হেল্প লাগে বা যিকোনো ধৰণৰ পোৱালি লাগিলে, কয়েল বা খাকি কেম্বেল ৰাণাৰ, ইণ্ডিয়ান ৰাণাৰ বা লোকেল মুৰ্গী, যিকোনো ধৰণৰ পোৱালি লাগিলে মোৰ লগত যোগাযোগ কৰিব বন্ধুসকল, মই আপোনালোকক যোগান ধৰিব পাৰিম। আৰু যিকোনো ধৰণৰ হেল্প লাগিলে বন্ধুসকল, মই আপোনালোকক হেল্প কৰিম, কিয়নো মই আপোনালোকৰ কাৰণে মানে মই চেনেলটো খুলিছোঁ, ষ্টেপ বাই ষ্টেপ মই আপোনালোকৰ হাঁহৰ বৰ্ডিঙৰ পৰা হাঁহৰ যিকোনো ধৰণৰ ফাৰ্ম কেনেকুৱা কৰিব পাৰি, কম মূলধনেৰে কেনেকুৱা ইনকিউবেটাৰ মেচিন বনাব পাৰি, মোৰ চেনেলত সকলো ধৰণৰ ভিডিঅ' আছে, আপোনালোকে যাই চাব পাৰে। আসাম এগ্ৰো প্ৰজেক্ট বা যুৱ কল্যাণ প্ৰজেক্ট ৰঙ্গীয়া, এই দুটা চেনেলত যাই পেলাই আপোনালোকে চাব পাৰে, সকলো ধৰণৰ ভিডিঅ' মই আপলোড কৰি থৈ দিছোঁ আপোনালোকৰ কাৰণে। তো বন্ধুসকল, যদি আপোনালোকে মোৰ চেনেলত নতুন, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নতুন নতুন ভিডিঅ' পোৱাৰ কাৰণে, লগতে বেল আইকনটো ক্লিক কৰি দিব। তো বন্ধুসকল, আজি আৰু ইমান ডাঙৰ ভিডিঅ' নবনাওঁ, জাষ্ট মই দেখালোঁ যে মোৰ ফাৰ্মৰ হাঁহ চবখিনি বিক্ৰী কৰি দিছোঁ, মই 500 টকা পিচ বিক্ৰী কৰিছোঁ, 500 টকা অলপ প্ৰফিট আছে, আৰু জাগা কম, আৰু মোৰ অহা সপ্তাহত হেচিং হৈ আছে, মোৰ এবাৰ অৰ্ডাৰ ইমান হোৱা নাই, সেইকাৰণে মই ভাবছোঁ যে অৰ্ডাৰ যদি হোৱা নাই তেতিয়াহ'লে মোৰ জাগাও কম আছে, ডাঙৰখিনি মোৰ চাহিদা আছিল বেলেগৰ, মোৰ ফ্ৰেণ্ডছ আৰু গাঁৱতে লৈছিল, কিছুমান মানুহ লৈছে, 50টা দুজন লৈছে, আগতে এখন এজনে লৈছে, 200 বিক্ৰী কৰি দিছোঁ, অলপ প্ৰফিট ৰাখি পেলাই। তো বন্ধুসকল, আপোনালোকৰ যদি লাগে যিকোনো ধৰণৰ হাঁহৰ, কুকুৰা চৰাইৰ পোৱালি, বতা চৰাইৰ পোৱালি, মোৰ লগত যোগাযোগ কৰিব, মই আপোনালোকক যোগান ধৰিম। তো বন্ধুসকল, থেংক ইউ ভিডিঅ'টো সম্পূৰ্ণ দেখাৰ কাৰণে। আৰু যদি বন্ধুসকল মোৰ ভিডিঅ'টো ভাল লাগিছে, নিশ্চয় লাইক এটা কৰি দিব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলো বন্ধু বান্ধৱসকলৰ মাজত। আপোনালোকে কম মূলধনেৰে কেনেকুৱা ফাৰ্ম কৰিব পাৰে, সকলো ধৰণৰ টিপছ মোৰ চেনেলত দিয়া আছে, আপোনালোকে যাই যুৱ কল্যাণ প্ৰজেক্ট ৰঙ্গীয়া বা আসাম এগ্ৰো প্ৰজেক্ট ৰঙ্গীয়া, এই দুটা চেনেলত চাব পাৰে কেনেকুৱা ধৰণৰ আপোনালোকে ফাৰ্ম ষ্টাৰ্ট কৰিব। যদি কিবা হেল্প লাগে, মোৰ নাম্বাৰ ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব, আপোনালোকে যোগাযোগ কৰিব পাৰে। তো বন্ধুসকল, থেংক ইউ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ কাৰণে।